তো আজিৰ কাহিনীত মই আপোনালোকক লৈ যাম এটা আননোন প্লেস গুগল ম্যাপে না আমাৰ পাস মিউজিক এটা বাজি আছিল নহয় লাষ্টত আমি বিচাৰি পালো আমাৰ ৰুমৰ একদম ওচৰতে প্ৰায় 3 কিলোমিটাৰ দূৰত থকা এটা ৱাটাৰফল ৱাও লুক এট দা ভিউ গাইজ এফালে তামোল গছ বেছি আছে এই গোটেই এৰিয়াখিনি তামোল আৰু পাণ এইটো চাইডে বেছি পাণ নাই বাট এইটো চাইডে পান বহুত আছে এফালে এজন দেখিছে ভাবিৰ পৰা ওলাই আহিছে গুগল মেপ চাই চাই ক'ত সোমাইছোহি বাট নাইচ ভিউ ৱাও কিপ ৰাইট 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 মাই গড ইয়ে কিয়া ইয়াত কিন্তু ৱাটাৰফল আছেনে নাই সেইটো নাজানো কিন্তু ৰাস্তাত যাওঁতে যিবোৰ ভিউ পাইছো তাত যদি অলপ টাইম ৰৈ যদি এক্সপ্ল'ৰ নকৰোঁ তেতিয়া আনকমপ্লিট যেন হ'ব এনেকুৱা এটা ভিউ আগত পানী পাছত পাহাৰ আৰু মাজত বাহিৰ মাত ৱাও হোৱাট ইজ আপ গাইজ মোৰ পাছফালে চাব ৱাও এনেকুৱা লাগিছে পাহাৰটো যেন অৰিজিনেল পাহাৰ নহয় কিবা বনাই থোৱা পাহাৰ টাইপ লাগিছে মই ইয়াত টাচ কৰিবলৈ গৈ আছোঁ অ' মাই গড তো গাইজ আপোনালোকে ভাবি চাগে আমি ক'ত আহি গ'লোঁ একচুৱেলি আমাৰ আমি য'ত থাকোঁ তাৰ পৰা প্ৰায় 3 কিলোমিটাৰমান আঁতৰত এটা ৱাটাৰফল আছে আমি তালৈ আহিছিলোঁ কিন্তু ৱাটাৰফলটো সেইটো ৱাটাৰফল হয় নে নহয় আমি নাজানো কিন্তু এইটো ভিউ পাই গ'লোঁ মোৰ পাছফালে গাইজ ইফালে লাটুৱে বাঁহী বজাইছে আৰু এইটো চাইডে এই পাহাৰটোৰ পৰা ইক' হৈছে কেনেকুৱা এটা মেজিকেল চাউণ্ড আহিছে আই লাভ ইট ওপৰতো এনেকুৱা সৰু ৱাটাৰফল আছে চাগে যিটো পানী বাগৰি আছে অলপ অলপ ইয়াত আমি অলপ টাইম ৰ'লোঁ আৰু তাৰ পাছত কেইজনমান দাদা আহিছিল নাৰেঙ্গীৰ পৰা ৰেড ৱাইন লৈ আৰু একদম চিল ৱালা ৱাইভ আৰু আমি এই ৱাইভ দেখি তাৰ পৰা গুচি আহিলোঁ আৰু দাদাকেইজন যিহেতু আগৰ পৰা আহিছিল তো আমাক কৈছিল যে আগৰ এটা ষ্টেপ আছে তো আমিও সেই ষ্টেপটো চাবলৈ আগলৈ গ'লোঁ অ'কে গাইজ চাউণ্ড শুনিছে আজি আন এক্সপ্ল'ৰ ঠাই আমি এক্সপ্ল'ৰ কৰিলোঁ এতিয়া আমি অলপ আগত আৰু এটা ৱাটাৰফল আছে বোলে তাত গৈ আছোঁ লেটছ গ' ৰাস্তাত গৈ থাকোঁতে আমি কিছুমান লোকেল মানুহক লগ পালোঁ আৰু এই মানুহবোৰক মাতিবলৈ ট্ৰাই কৰিলোঁ মানে সৰু ল'ৰাটোক মাতিবলৈ ট্ৰাই কৰিলোঁ কিন্তু মাতাই দিয়া নাই হেল্ল' বেয়া লেভেল আবে ইয়াৰ তো গাইজ ইয়াত আহিলে এক্সট্ৰাকে ধূলি খাবলৈ মানুহ এটা লহিব লাগিব যিটো আজি মোৰ লগত লাটো আছে অ' হেৰি ষ্টেপ অ' মাই গড ৱাও লুক এট দা ভিউ গাইজ ৱাও গাইজ লেটছ গ' ওপৰত খালি কি আছে ন' আইডিয়া তো গাইজ এতিয়া আমি ওপৰলৈ আহি আছোঁ সুধিছে ওপৰত কি আছে ওপৰত বস্তি আছে বুলি কৈছে আৰু নাযাওঁ মই কিন্তু ভিউ দেখিছে আল্টিমেট ক'ত গৈ আছোঁ আমি সেইফালে কুকুৰাৰ মাত শুনিছোঁ এটা মানুহ নাই সেইফালে মাটি কঁঠালৰ গছ চক মাটি কঁঠাল তামোল দাদা এজন দাদা এফালে আৰু কি পামগৈ সেইফালে বস্তি আছে নেকি অকল বস্তি আছে ন কিবা কিবি আছে বস্তি মানে কি হয় আৰু বস্তি হয় মানে কোনখিনি মানুহ থাকে খাচী মানুহ নেকি গাৰু ন
ইয়াত এটা ৱাটাৰফল আছে কোন ঠাই আছে ৱাটাৰফল কোনো বাট নাই আম এক্সপ্লোৰ কৰি লিয়া হেল্ল' এই পাহাৰটোৰ আগলৈ গাৰো বস্তি আছে আৰু এই বস্তিৰ মানুহবোৰে বেছিভাগেই খেতি কৰে ফল মূল শাক পাচলি আদি খেতি কৰে আৰু বজাৰত বিক্ৰী কৰে আৰু আমি য'তে যাওঁ তাৰ অকণমান ফিলিংছটো ল'বলৈ ট্ৰাই কৰোঁ সেইকাৰণে ইয়াতো বস্তাকেইটা অলপ দাঙি চাওঁ এইখিনি ঠাই এক্সপ্ল'ৰ কৰাৰ পিছত চাইকেলৰ লক খুলি যাবলৈ ওলালো গাড়ী কেইখন অহাৰ আগতেই ৰাস্তাটো পাৰ হ'ব বুলি লাটুৱে ক'লে কাৰণ ধূলি যে ইমান আৰু এনেকৈ খৰধৰ কৰোঁতেই মোৰ ফোনৰ এইটো এক্সিডেণ্ট হৈ গ'ল টকাইছে এইটো ৰাস্তাৰে লখৰা ওলাব পাৰি শ্বিলঙো যাব পাৰি এইটো ৰাস্তাত লেটছ গ' কিন্তু এফালে অফ ৰোডিং পাব বাকী একো হোৱা নাই বাছ টেম্পাৰখন অলপ ফাটিলে ট্ৰাইপডৰ পৰা ফোনটো শ্লিপ হৈ গ'ল একচুৱেলি কাৰণ ৰাস্তাটো ইমান ভাল নহয় আপুনি ৰাস্তাটোত শিলগুটি ধূলি গাড়ী চব পাব অফ ৰোডটো পাৰ হোৱাৰ পাছত যেতিয়া ভাল ৰাস্তাটো পালোহি আৰু তেতিয়া চাইকেল চলাই ইমান ভাল লাগিছিল যে মে বাটা নাই চেকটা আৰু এনেকৈ এনজয় কৰি আমি আমাৰ নাইকলুন ক্লাব পালোহি চ' গাইজ ৰাইডৰ পাছত এটা সৰু মিল চিয়াৰ্ছ এফালে ৰাস্তাৰ কিনাৰত এনজয় কৰি তো গাইছ ইয়াৰ পাছত আমি বশিষ্ঠ মন্দিৰ গ'লোঁ আৰু সেইটো ভিডিঅ' অলৰেডি আউট হৈছে আপোনালোকে যদি চোৱা নাই এইটো প্লিজ চাই ল'ব এতিয়া গম পাব বশিষ্ঠ মন্দিৰত চট পূজাৰ আয়োজন কেনেকুৱা ইয়াত মানুহ কেনেকুৱা তো নেক্সট ব্লগত আমি যাম দীপৰ বিল ছাচ এ বিউটিফুল প্লেচ তো সেইটো ভিডিঅ' চাবলৈ প্লিজ ছাবস্ক্ৰাইব কৰিব প্লিজ প্লিজ লেটছ গ' গাইছ 4 মিনিট 5 মিনিট আমি খাওঁতে 5 মিনিট লাগিলে আৰু এতিয়া আমি গৈ আছোঁ বশিষ্ঠ মন্দিৰ লেটছ গ' So thank you so much for watching guys and I love 80,000. बहुत किनी सोरा यहाँ है यहाँ मेन खाना यहाँ है ये क्या है ये पनप